Hello everyone, welcome to our 24/7 Northeast official channel. So guys, আপোনালোকৰ preparation আশা কৰিছো ভাল গৈছে। কিন্তু কেতিয়াবা কি হৈ যায় বহুত ডাউটস থাকে। আৰু ইমান ডাউটস আমাৰ আছে। প্ৰত্যেকটো ডাউট ফুদিবলে কিন্তু আমাৰ ওচৰত টিচাৰ अवेलेबल নাথাকে। আৰু এতিয়া আপোনালোকৰ এইটোৰে সলিউশন লৈ আহিছো মই। চাওক আপুনি ধৰি লওক আপুনি আজি জাৰ্নি কৰি আছে, আপুনি গৈ আছে নাজিৰালে, ঠিক আছে নাজিৰালে গৈ আছে, but you are an aspirant, you are a true aspirant. আপুনি বাছত বহি থকাৰ সময়ত ভাবিলে নহয় মই এই যোনটো 1 hour এইটো মই নিজৰ ওয়েস্ট কৰিব বিচৰা নাই। আপুনি কি কৰিলে? আপুনি ভাবিছে যে মই অকমান কুইজ এটাকে দিও বা মোৰ কিবা এটা ডাউট আছে XYZ, সেই ডাউটটো মই ক্লিয়াৰ কৰো। কিন্তু কাক খুদু? ইন্টাৰনেটত খুদিছো, দুটাকৈ আনসাৰ আহিছে। কিছুমান আনসাৰ দুটা থাকে, কনফিউজ হৈ যাও। সো এতিয়া কি কৰো? টিচাৰক মেসেজ কৰিলে হঠাৎ যে ৰিপ্লাই পাম হেতু নহয়, কাৰণ সকলো সময়তে अवेलेबल থাকিব নোৱাৰে। আপোনালোকৰ কাৰণে এই প্ৰবলেমটোৰ সলিউশন আদা 24/7 ৰ এপ। সো আপোনালোকক আজি মই শিকাই দিম কেনেকৈ আপোনালোকে নিজৰ ডাউট সলভ কৰিব পাৰিব, কেনেকৈ আপোনালোকে কুইজেস ডেইলি কুইজেস দিব পাৰিব, কেনেকৈ আপোনালোকে মক টেস্ট দিব পাৰিব। কাৰণ এসপাইৰেন্টক সক মই কৈছিলো যে টাইম ম্যানেজমেন্ট ইজ দ্য মোস্ট ইম্পৰ্টেন্ট থিং। যদি আপুনি এজন এসপাইৰেন্ট হয়, টাইম ম্যানেজমেন্ট আমাক লাগে। আৰু হে টাইম ম্যানেজমেন্টটো আমি ডে টু ডে লাইফত অকল পঢ়াৰ বাদে আপুনি প্ৰিপাৰেচন এটা কৰি আছে, তাৰ বাদে আমাৰ ওচৰত বিভিন্ন কাম থাকে, কিন্তু হে সময়ৰ লগতে আমি চলি যাব লাগিব। এতিয়া চাও হেতুৰে ওয়ান স্টপ সলিউশনটো আপোনালোকে পাই গৈছে। আৰু ওয়ান স্টপ সলিউশন এনেকুৱা সলিউশন যত আপোনালোকে আস্ক ডাউট, ইয়াত গৈ মেলি যদি আপোনালোকে ক্লিক কৰে, ইয়াত আপোনালোকে যিকোনো এক্সামৰ বা আপোনালোকে আস্ক কৰিব পাৰিব, ডাউটস খিনি আপোনালোকক ক্লিয়াৰ কৰিব পাৰিব, ঠিক আছে। বেক যদি গৈ মই আপোনালোকক দেখাও, তেন্তে ইয়াতে চাওক আপোনালোকে কুইজ ডেইলি কুইজত যাব। আপোনালোকে কুইজত গৈ মেলি ডেইলি কারেন্ট অ্যাফেয়ার্সত যাব। ডেইলি কারেন্ট অ্যাফেয়ার্সত মই আপোনালোকক কৈছিলো যে কারেন্ট অ্যাফেয়ার্স এনেকুৱা এটা হয় যে আপুনি ডেইলি আপ টু ডেট হ'ব লাগিব। সো আপোনালোকে ডেইলি কারেন্ট অ্যাফেয়ার্স ইয়াতে পাব। সো অসমীয়াটো কন্টেন্ট দিয়া আছে। আৰু মোস্ট ইম্পৰ্টেন্ট কথা হৈছে যে আমি নিজৰ ভাষাতে কারেন্ট অ্যাফেয়ার্স পঢ়িব পাৰিম। আমি যিমানখিনি ন্যাশনাল ইন্টাৰনেশনাল as well as নর্থ ইষ্টৰ কন্টেন্ট আমাৰ দৰকাৰ হয় ফৰ APSC, ফৰ আসাম পুলিচ, DME আহি আছে, তাৰ বাবে আপোনালোকে ধুনিয়াকৈ দিব পাৰিব। লগতে আপুনি যদি এইবোৰৰ বাদেও গেটৰ কাৰণে প্ৰিপাৰেচন কৰিছে, এই এপটো ওয়ান স্টপ সলিউশন হয়। গেটৰ কাৰণে, JEE কাৰণে, আপুনি এনি এক্সাম, বেংকৰ কাৰণে, আপুনি যিহে এক্সাম দিয়ে তাতে আপোনালোকে হেতু ল্যাঙ্গুৱেজতে আপোনালোকে পাই যাব। ইয়াত মক টেস্ট খিনি বা ইয়াত আপোনালোকে কুইজেস। এতিয়া বেক গৈ চাও আমি, ইয়াত চাও ডেইলি কুইজেস লিখা আছে। আমি যদি ডেইলি কুইজেসত ক্লিক কৰিম তেতিয়া আমি কিবা অ্যাটেম্পট দিব পাৰিব, ঠিক আছে। যেনেকৈ অ্যাটেম্পটত আপুনি ক্লিক কৰি দিলে, অ্যাটেম্পটত ক্লিক কৰাৰ পাছত প্ৰথমে আপুনি চাওক আপোনাক কম্পিটিটিভ বনাব এই এপটোৱে। এপটোৱে কেনেকৈ কম্পিটিটিভ বনাব, সব 5 মিনিটত আপোনালোকে কমপ্লিট কৰিব লাগিব। আৰু ইয়াত 10 to 25 10টা কোৱেশ্চন আছে ফৰ 25 মাৰ্কস, 10টা কোৱেশ্চন ফৰ 25 মাৰ্কস। আৰু চাও স্টার্ট কৰি চাও। সো স্টার্ট কৰিব আপোনালোকে। চাওক ইয়াতে আপোনালোকে কোৱেশ্চন এনেকৈ পাব, এটা ইন্টাৰফেস পাব। আপুনি XYZ কিবা এটা আপুনি ক্লিক কৰিলে, তাৰ পিছতে अगेन আপুনি সেভ গল, নেক্সট আকৌ अगेन আপুনি কিবা এটা ক্লিক কৰি দিলে যোনটো আনসাৰ হয়, নেক্সট হেনেকে কৈ আপুনি 5 মিনিটত ইয়াতে টাইম চলি থাকে। চাওক পলিটিৰ কোৱেশ্চন টাইম চলি থাকে, প্ৰত্যেকটোতে আপোনাৰ নেগেটিভ মাৰ্কিং আছে। সো নেগেটিভ মাৰ্কিংৰ আমি যেতিয়া মক টেস্ট দিও, কুইজেস দিও, আমাৰ এটা কব পাৰে এটো যে এটা ভয় ভাব থাকে যে ইমানখিনি পঢ়িলো এতিয়াও আমি ভুল কৰিম নেকি, আৰু গম পাও যে এতিয়া আপোনাৰ প্ৰিপাৰেচনটো কিমান লেভেলত আছে, ঠিক আছে। अगेन আমি যদি বেক যাও, আপোনালোকক বেক গৈ দেখাইছো মই। বেক গৈ যদি আমি চাও তেতিয়া আপোনালোকে চাব, ইয়াতে চাওক আপোনালোকে এতিয়া APSC ষ্টৰত গৈ মেলি আপোনালোকে মক টেস্ট দিব পাৰিব, ঠিক আছে। কেনেকৈ দিব পাৰিব মক টেস্ট, এতিয়া ইয়াতে চাওক আমি উলিয়াম মক টেস্ট। ওকে, সো এটা ডেমো আছে, ডেমো কন্টেন্ট अवेलेबल। সো মই ডেমো আপোনালোকক দেখাই দিছো। ডেমোত গৈ মেলি আমি অ্যাটেম্পট এটা কৰিম ফৰ APSC মক টেস্ট। अगेन 120 মিনিটছত
আপোনালোকক 2 ঘণ্টাৰ এটা কম্পিটিটিভ আপোনালোকে পেপাৰ দিব পাৰিব আৰু গো ফৰ ইট আপোনালোকে যদি APSC কাৰণে প্ৰিপেয়াৰ কৰি আছে জাস্ট গো ফৰ ইট স্টাৰ্ট কৰিব টেষ্ট হে अगेन যোনটো আমাৰ হেৰি আছিল কিবা এটা আপোনালোকে আনসাৰ দিলে নেক্সট হেনেকে কৈ আপোনালোকে এই যোনটো টাইম পিৰিয়ড এটো চলি থাকিব আৰু টাইম এটা দেখি থাকিলে কি হয় তেতিয়া এনেকুৱা লাগে যে yes someone is watching me আৰু মই এটো সময়তে দিব লাগিব আৰু ইয়াতকে বেটাৰ কি যে আপুনিয়ে নিজৰ মেন্টৰ আপুনিয়ে নিজৰ কম্পিটিটৰ আৰু আপুনিয়ে নিজৰ আনসাৰস খিনি চাইছে সো ইয়াতে কি হৈ যায় এটা বুস্ট পাব আপোনালোকে আৰু মক টেষ্ট ডেইলি দুবাৰ দিব যদি আপোনালোকে এতিয়া এবাৰ ক্লিয়াৰ কৰিব বিচাৰিছে যিকোনো এক্সাম ডেইলি দুটা মক টেষ্ট দিয়াটো ম্যান্ডেটৰি হয় মোৰ বহুত এসপায়াৰেন্স বহুত ষ্টুডেন্টে মোক খুদে মেম এনেকে মক টেষ্ট দিছো কিন্তু মই মনত থাকে মক টেষ্টত মই ইমান ভাল মাৰ্ক স্কোৰ কৰিব পৰা নাই দ্যাট মিন্স আপোনাৰ প্ৰিপাৰেচন ভাল হোৱা নাই ইউ নিড টু ওয়ার্ক অন দ্যাট আৰু মক টেষ্ট কিয় দিয়ে হেতু কাৰণে দিয়ে সো আশা কৰিছো এইখিনি আপোনালোকে দিব এটা বেক গৈ চাও আমি ইয়াত চাও টাইম পিৰিয়ড চলি থাকিব টাইমক আপুনি স্টপ কৰিব নোৱাৰে ঠিক হেনেকে ইয়াতে বেলেগ টেষ্ট পেকো আছে আপোনালোকে লব পাৰিব যেনেকে মই আপোনালোকক APSC ৰ এটা দেখাই দিছো বা EPF ৰ আপোনালোকক দেখাই দিছো সো EPF ও UPSC আৰু APSC কম্পাইলেচন আছে তো মই হেকাৰণে দেখাই দিছো ইয়াতে চাওক আপোনালোকে এটো পাৰচেজ কৰিব পাৰে বাই নাও কৰিলে আপোনালোকে কি কৰিব ইয়াতে আচ্ছা এনেকে ডাইৰেক্ট ওলাই গৈছে ন ঠিক আছে না লাগে সো ইয়েস আপোনালোকক অফাৰ দেখাই দিছো সো যিকোনো যদি আপোনালোকে মক টেষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় Y509 আপোনালোকে যদি ইয়াতে এপ্লাই কৰি দিয়ে এই কোডটো আপোনালোকে সব ডিসকাউন্ট এটা পাই যাব ঠিক আছে এতিয়া ডিসকাউন্ট হৈ গল ৰিমুভ হৈ গল মাইনাস হৈ গল 84 रुपीस সো 84 নহয় 85 এ ধৰক 85 रुपीसৰ এটা আপোনালোকে ডিসকাউন্ট পাই গল সো এনেকুৱা ধৰণৰ আপোনালোকে কোডবোৰ ইউজ কৰিব পাৰে ইয়াতে চাওক এতিয়া 409 টকা হৈ গল ঠিক আছে বাই নাও কৰি আপোনালোকে লৈ লব পাৰে আৰু মোৰ মতে প্ৰত্যেকজন এসপায়াৰেন্টে যদি সিৰিয়াস প্ৰিপাৰেচন কৰি আছে এটা মক টেষ্ট এটা নহয় দুটা মক টেষ্ট ডেইলি এটা ৰাতিপুৱা এটা গধূলি ৰাতি হোৱাৰ আগত আপুনি 2 ঘণ্টা উলিয়াই মক টেষ্ট দিও সো এটো আছিল ইউজাৰ্স কেনেকৈ আপুনি ইউজ কৰিব পাৰিব আৰু এটা কথা কও যদি আমি সিৰিয়াস প্ৰিপাৰেচন কৰি আছো APSC ৰ কাৰণে বেছি সময় নাই আৰু তাৰ বাবে আপোনালোকক এটা ফ্ৰেন্ড লাগিব যোনটো ফ্ৰেন্ড আপোনালোকৰ কম্পিটিটৰো হ'ব যোনটো ফ্ৰেন্ড আপোনালোকৰ ভুলটো দেখাব আৰু হেনেকুৱা ফ্ৰেন্ড ৰিয়েল লাইফত পোৱাটো আজিকালি খুবেই কঠিন তাৰ বাবে আপোনালোকে ডাউনলোড কৰিব লাগিব আদা 24/7 ৰ এপটো যোনটো পকেট ফ্ৰেন্ডলি আপোনাৰ ফ্ৰেন্ড হৈ যাব যতে যায় আপুনি নিজৰ প্ৰিপাৰেচন লগত লৈ ফুৰিব পাৰিব সো এই এপটো ডাউনলোড কৰিব আৰু যিমান পাৰে মক টেষ্ট দিও থ্যাংক ইউ সো মাচ ফৰ জয়নিং মি